সবকে তুলি দিছো পুরা পাউডার ন সাও আর মুকু কেমন উঠাই দিবা আৰু আহিছো বুলি সিন এটা বাইদো হ্যালো এভরিওয়ান ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল মই দেবজানী পুনৰবাৰ মোৰ ইউটিউব চ্যানেলত আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি ব্লগটো আৰম্ভ কৰিছো আৰু গাইজ আমি আজি ক'ত আহিছো আপোনালোকে ভিডিঅ'টোৰ শেষত গম পাব সেইকাৰণে স্কিপ নকৰাকৈ চাই থাকক আজি ব্লগটো আৰু গাইজ প্ৰথমতে আমাক দিলে চৰবত আৰু এতিয়া আমাক দিছে চাহ খাবৰ কাৰণে আৰু ইমান যে গৰম পৰিছে একেদিন নহয় মানে চাহটো মানে মুখত দিবলৈ মনে নাযায় তথাপিও দিছে যেতিয়া খাই লৈছোঁ আৰু আৰু চৰবতকণ খাই সঁচাকৈ বহুত ভাল লাগি গ'ল গাইজ আৰু বেছি দীঘলীয়া নকৰোঁ আৰু আপোনালোকক কৈয়ে দিছোঁ আজি কি উদ্দেশ্যলৈ ইয়ালৈ আহিছোঁ আজি আহিছোঁ আমি দেৱাশিষ সোণোৱালৰ ঘৰলৈ আৰু সি আমাৰে ষ্টুডেণ্ট আৰু সি আমাৰ স্কুলৰ পৰা এবাৰ মেট্ৰিক পৰীক্ষাত ডিষ্টিংচন পাইছে এইটো পাৰ্চেণ্টেজটো কৈ দিয়া আৰু এয়া শুনিলে নহয় তাৰ মুখেৰে আমাৰ স্কুলৰ পৰা এইবাৰ মেট্ৰিক পৰীক্ষাত দুজনে ডিষ্টিংচন পাইছে আৰু ছগৰাকীকে ষ্টাৰ পাইছে আৰু 14 এইবাৰ ছেকেণ্ড ডিভিজন পাইছে আৰু থাৰ্ড ডিভিজন একেবাৰে নাই দেৱাশিষে ইমান ধুনীয়াকৈ মেট্ৰিক পাছ কৰাৰ কাৰণে দেউতাকে আমাক ভাত এসাঁজ খোৱাবলৈ মন কৰিছিলে আৰু সেইটো কাৰণে আমাক আজি নিমন্ত্ৰণ কৰিছিলে আৰু এয়া আমাক এতিয়া খাবলৈ দিছে আৰু কি কি আছে আপোনালোকক সকলোবোৰ দেখাই থাকিম আমি যিমান গৈছো এতিয়ালৈকে পাৰ্টি খাবলৈ সব ৰাজহাই খাই আছো আৰু গাইজ দেৱাশিষৰ ঘৰটো আমাক কিহেৰে খাবলৈ দিলে আপোনালোকক এবাৰ দেখুৱাই দিছোঁ আপোনালোকৰতো জানিবলৈ মন যায় নহয় জানো আৰু ইয়াত আছে ইয়াৰ মাছ ফ্ৰাই আছে পটল কাবুলী বুটৰ এখন শুকান ভাজি আছে আমৰ আচাৰ আছে ৰাজহাঁহৰ লগত আলু বনাইছিলে আলু ৰাজহাঁহ মাংসৰ আলু বনাইছিলে আৰু দাইল আছে আৰু একেবাৰে শেষত খাবৰ কাৰণে আছে ৰসগোল্লাৰ লগত মিঠাদৈ আছে আৰু এনেদৰে আমাক ভাত খাবলৈ দিলে অ' আৰু এবিধ আছিলে ইয়াৰ পচলাৰ লগত মাংস বনাইছিলে খালি মানে কি গৰম পূৰা আমি মানে খামি জামি খাব লগা হৈছে ফেন চলি আছে যদিও মানে বহুত বেছি গৰম আছিলে সেইদিনাখন সেইটো কাৰণে অলপ কষ্ট হ'ল আৰু খাই লওক লগে ভাগে চবে খাবলৈ
আৰু গাইজ এয়া হৈছে দেৱাশিষৰ বৰ্তাকৰ ছোৱালী মানে তাৰ বায়েক আৰু এয়া হৈছে দেউতাক মা দেৱাশিষৰগৰাকী হৈছে দেৱাশিষৰ আইতা আৰু এতিয়া আপোনালোকক দেৱাশিষৰ গোটেই বাৰীখন দেখুৱাম এতিয়া বহুত ডাঙৰ বাৰী আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু এবাৰ ঘৰটো আপোনালোকক দেখুৱাই দিছোঁ এয়া হৈছে দেৱাশিষৰ ঘৰ আৰু এইজন হৈছে দেৱাশিষৰ বৰ্তাক দেৰিকৈ বিয়া পাতিছে তেওঁ আৰু এয়া হৈছে ককাক আৰু দেখিছেনে এয়া বাৰীখন কি ধুনীয়া মানে একো বস্তুৰে অভাৱ নাই সিহঁতৰ বাৰীখনত সকলোবোৰ বস্তুৱে আছে আৰু এইফালে বাচন ধুই আছে এতিয়া এয়া দেখিছেনে এয়া বাহিৰত তেওঁলোকে বাচন ধুই আছে আমি খোৱা বাচনবোৰ বহুত ডাঙৰ বাৰী মানে কি ক'ম যাওঁ আৰু আকৌ হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট ল'বলৈ যাওঁ দেই আইতা যাওঁ আৰু দেই তামোল লেখা হ'ব দেই সেইদৰে দিনটো পাৰ কৰিলোঁ দেৱাশিষৰ ঘৰতে আৰু এতিয়া আমি ঘৰলৈ যাবলৈ ওলাইছোঁ আপোনালোকৰ বাৰু কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব